মৰাণৰ খোৱাঙত চিকিৎসকৰ দ্বাৰা চেনিটাইজ। সমগ্ৰ বিশ্বত এতিয়া কৰোণাৰ সন্ত্ৰাস। এই সন্ত্ৰাসৰ পৰা ৰক্ষা পাবলৈ সমগ্ৰ দেশত এতিয়া লকডাউন। কৰোণা ভাইৰাছৰ পৰা নিজকে তথা মানৱ সম্পদ ৰক্ষা কৰিবলৈ বিভিন্নজনে বিভিন্ন পদক্ষেপ লৈছে। এই মহামাৰীৰ বিষয়ে সজাগ কৰিবলৈ আৰম্ভণিৰে পৰা খোৱাং প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ জ্যেষ্ঠ চিকিৎসক ডক্টৰ ৰমেন কাকতে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰি আহিছে। একেদৰে ডিব্ৰুগড় জিলা মৰাণৰ খোৱাং প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ জ্যেষ্ঠ চিকিৎসকজনে নিজা প্ৰচেষ্টাত খোৱাং আৰক্ষী থানা, বেংক আৰু নগৰখন আজি চেনিটাইজ কৰে। চিকিৎসকজনৰ এই কাৰ্যত খোৱাং থানাৰ আৰক্ষী বিষয়া আৰু ভাৰতীয় ষ্টেট বেংক খোৱাং শাখাৰ প্ৰবন্ধকে শলাগ লয়। মই আজি এইটো চেনিটাইজাৰটো থানা কৰিলোঁ খোৱাং বেংক আৰু খোৱাং টাউনটো, কাৰণ যিহেতু দেখিছে আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী, আমাৰ অসমৰ স্বাস্থ্যমন্ত্ৰী সকলোৱে এটা হেৰি কৰি আছে, গতিকে নিজাববীয়াকৈ যিখিনি কৰিব পৰা কাম সেইখিনি আমি কৰিব লাগে। আৰু এইটো আমি কাকো হাত বাচ্ছাব, যদি কোনোবাৰ কেপাচিটি আছে নিজৰ, ধৰক টকা পইচাটো বেছি নালাগে, এইবিলাকত যদি মানুহক সহায় কৰে, বা বহুত মানুহ সহায় কৰিছে। মই বিশেষকৈ আজি মিডিয়াৰ যোগেৰে এটা কথাই ক'বলৈ বিচাৰোঁ, বিশেষকৈ মই খোৱাং থানানে সকলো অসমৰ, ভাৰতৰ সকলো পুলিচ কৰ্মীলৈ মোৰ আন্তৰিক কোলক জনাইছোঁ। ইমান কষ্ট কৰিছে তেখেতসকলে দিনে ৰাতি, লগতে স্বাস্থ্যকৰ্মী, লগতে মন্ত্ৰী, বিধায়ক সকলোকে, অসমত থকা অৰ্থাৎ ভাৰতত থকা সমূহ মানুহকে মই মোৰ ফালৰ পৰা আন্তৰিক কোলক জনাইছোঁ। মই আজি চেনিটাইজ কৰিছোঁ এইকাৰণে, আমি আমাৰ ডিব্ৰুগড় ডিষ্ট্ৰিক্টত নাই যদিও আমি আগতীয়াকৈ প্ৰটেকশ্যন লৈছোঁ, আৰু আমাৰ এই প্ৰশাসনৰ ফালৰ পৰা আমাক যথেষ্ট সহায় কৰিছে। আমাৰ কোৱাৰেণ্টাইন বহুত আছিলে, আমি পুলিচ প্ৰশাসনৰ লগত গৈ আমাক ইমান হেল্প কৰিছে। আমি গাঁৱত গৈ কোৱাৰেণ্টাইন কৰাৰ পিছত আমি সকলোকে, আমি এতিয়া 14 ডেজ হৈ গ'ল, গতিকে সেই এতিয়া আৰু কোনো প্ৰব্লেম নাই। গতিকে মই আশা ৰাখিছোঁ এনেকৈ চেনিটাইজ যদি আমি কৰিব পাৰোঁ, আমাৰ যিখিনি অলপ বীজাণু আছে সেইখিনি হয়তো মৰি যাব, আৰু ভাবিছোঁ এইটোৱে আমাক এটা ভৱিষ্যতৰ কাৰণে ভাল ফল দিব আৰু আমাৰ অসমখন ৰক্ষা কৰাত বা আমাৰ ঠাইখন ৰক্ষা কৰাত সহায় হ'ব, এইটোৱে। ধন্যবাদ। আজি আমাৰ এই খোৱাংঘাট ষ্টেট বেংকত খোৱাং ব্লক প্ৰাইমেৰী হেল্থ চেণ্টাৰৰ পৰা চেনিটাইজেশ্যনৰ কাৰণে আহিলে ডক্টৰ কাকতি, মিষ্টাৰ ৰবেন কাকতি। তেওঁ খুব ভাল এটা ইনিচিয়েটিভ ল'লে, লৈ কিনে তেওঁ পাৰ্চনেলি আমাৰ এই অঞ্চলটোত চেনিটাইজেশ্যনৰ পৰা নিজে ব্যক্তিগতভাৱে বহুত ধৰণৰ ষ্টেপ ল'লে আৰু আমাক চেনিটাইজ কৰি গ'লে। মেইনলি আমাৰ ব্ৰাঞ্চত বহুত পাব্লিকৰ ৰাছ হয়, পাব্লিক গেডাৰিং বেছি হয়, তো আমাৰ এই ব্ৰাঞ্চত তেওঁলোক পাৰ্চনেলি আহি কিনে চেনিটাইজ কৰাত আমি খুব উপকৃত হ'লোঁ আৰু ৰাইজেও ইয়াৰ দ্বাৰা উপকৃত হ'ব আল্টিমেটলি, কাৰণ আৰু এট দ্য ছেম টাইম আমি ছ'চিয়েল ডিষ্টেঞ্চিঙো মেইনটেইন কৰি আছোঁ। আমাৰ ব্ৰাঞ্চত তিন লাউত চব ঠিক আছে, প্ৰশাসনে আমাক খুব হেল্প কৰি আছে। ইয়াৰ অ'চি, লোকেল অ'চি, তেওঁ আপোনাৰ ডাইৰেক্ট কণ্টেক্ট কৰোঁ, তেওঁ মানুহ পঠাই দিয়ে, পুলিচ আহি কিনে চব মেইনটেইন কৰে। তো উই আৰ ৰিয়েলি প্লিজ উইথ দ্য ছাৰ্ভিচ দে আৰ প্ৰভাইডিং ইজ, থেংক ইউ। মই তেখেতক ধন্যবাদ জনাইছোঁ, লগতে সমগ্ৰ অসমৰ চিকিৎসা সেৱা যিবিলাক জড়িত আছে সকলোকে মই ধন্যবাদ জনাইছোঁ। তেওঁলোকে আমাৰ দৰে গোটেই দিন ৰাতি কৰি তেওঁলোকে কষ্ট কৰি আছে যাতে ইয়াত আকৌ নোলায়। অসমত ইতিমধ্যে 32 জন হৈছে, ভাৰতবৰ্ষতো সংখাৰী ৰূপ লৈছে, আমেৰিকাতো ক'বই নালাগে। আশা কৰোঁ, মই ভগৱানক প্ৰাৰ্থনা কৰিছোঁ যাতে আমাৰ অসমত আৰু নোলায় তেনেকুৱা আৰু।